ফাকু খেলিব আহিছে ঘৰে ঘৰে ফাকু ধৰ ভালকে আমাৰ অবিনাশক বৰ্তমান ফাকু দিয়াৰ কাৰণে মাহঁত গোটেইবিলাকে সুধি আছে মানে তাক ধৰিব পৰা নাই গোটেই কেইটা যিহেতুকে আহিছে চাই থকাচোন কি কৰে ভগৱান ধৰিলে তাক বগৰাই দিলেগৈ ইমান লাগি হাত তাৰে এখন বঢ়িয়া জ্ঞানে না তুমি যে বেছি চাবা হৈ আছ ধুনতে মুখ গোটেই কাপত কৰি মাথাত মাথাত দি চুলিত দি চুলিত দি টাকা দিছো আৰু পাই দেখোন আকৌ দিয়া নাই দেখোন কাইও মই কাইও দিয়া নাই মই আমাৰ বৌক ধৰিলে এবাৰ বাকী ধৰা দিলে এটাই বৌয়ে ধৰি কিনে একদম হাতত দিলে অৱস্থা নাইকিয়া কৰি দিলে সকলোৱে খেলি আছে ফাকু আহিছে আৰু এঘৰ মানুহৰ ঘৰত
আইয়া পানীয়ে নাই যা আইয়া বাপ্পাও বোকা খেলি আছে ল'ৰাবিলাকে তাকে আমি আটাইবোৰে লগ হৈ চাই আছোঁ ৰাস্তাতে পানী ঢালি ঢালি বোকা খেলি আছে দেখিছে নহয় এয়া নামঘৰত হোলী গীত গাই আছে ল'ৰাবিলাকে ডাঙৰ মানুহবিলাকে এইবাৰ আহক আমি মন্দিৰৰ গোঁসাই ফুৰাব যাব ওলাইছোঁ তো এয়া দেখিছে নহয় আহিছে ল'ৰাবিলাকে পাকো খেলি খেলি আহি আছে এয়া চাব আৰু পিছত গোঁসাই আনি আছে এয়াই আৰু আমাৰ দৌল উৎসৱ এনেকৈ পালন কৰা হয় আমাৰ নামঘৰত তো চাই থাকিব আৰু ভিডিঅ'টি শেষলৈকে এয়াই আৰু ইমান উৎপাত কৰি আছে